আগতকে অলপ খিনাইছো, আগতে ইমান নাই। হাই ফ্ৰেণ্ডছ, ৱেলকাম টু ডি ওৱান ব্লগছ। আজি মই 3500 মিটাৰ 14 মিনিটৰ ভিতৰত, মানে যিটো পুলিচৰ কাৰণে লাগে সাধাৰণতে, সেইটো এটা ৰাউণ্ডত 200 মিটাৰকৈ আছে, তিনিটা আছে, 16টা ৰাউণ্ড কমপ্লিট কৰিব লাগিব, তেতিয়া মানে 3500 মিটাৰ কমপ্লিট হৈ যাব। Thank you.
ক্ষমা করবো বন্ধু, সকল কমপ্লিট করবো নিল চাগে, পাকটো গন্ধব লাগি গেল। চল্ল হল না কিমানে হল, যদি চল্ল হয় তেতিয়াহলে হব লাগে, অলপমান লাগিছিল আৰু 20 মিটাৰমান বা 10 মিটাৰ।